Hello, good morning friends. Welcome to my channel Laluk Blogger. Aji mo apnalukor usole eta recipe anisu. Recipe tu hoise sojinar anja. Aru ei sojinar anja nu keneke banabo pare take dekhabo bisaisu ei video tu gotike ahoksun ami ei video tu arambho koru. Eya moi sojina loisu. Sojina moi adha keji loisu. Aru eya alu eta loisu. Alu bakoli gusai moi enekoi digholia koi kati loisu. Iyat loisu ada nohuru paste. Pyaaj eta hukan jolika duta. তিনিটা কেঁচা জলকীয়া আৰু দুখিলা তেজপাত মছলাৰ ভিতৰত লৈছোঁ মই হালধি ধনিয়া পাউডাৰ ৰেড চিলি পাউডাৰ কাশ্মীৰী ৰেড চিলি পাউডাৰ গৰম মছলা জালুকৰ পাউডাৰ আৰু টেষ্ট অনুসৰি নিমখ আৰু ইয়াত লৈছোঁ মই দুটা বিলাহী আজি মই এই সজিনাখিনি আপোনালোকক আঞ্জা বনাই দেখুৱাম যে সজিনাৰ আঞ্জা কেনেকৈ বনাব পাৰি এতিয়া মই গেছত পেন বহাই দিছোঁ আৰু পেন গৰম হ'বলৈ দিছোঁ এ আমৰ পেন গৰম হৈ গৈছে আৰু ইয়াত মই এতিয়া মিঠা তেল দিম মিঠা তেল প্ৰায় মই 3 চামুচমান দিম 4 চামুচৰ হৈতে ইয়া 3 চামুচ মই মিঠা তেল দি ললু আৰু এতিয়া মই তেলখিনি গৰম হ'বলৈ দিছো মোৰ তেল গৰম হৈ গৈছে আৰু মই ইয়াত এতিয়া হৰিয়হ দিম মোৰ হৰিয়হখিনি অকমান ৰঙচুৱা হৈ গৈছে আৰু ইয়াত মই এতিয়া শুকান জলকীয়া দুটা ভাঙি পেলাই দিম এয়া কেঁচা পিয়াজ কেঁচা জলকীয়া তিনিটা আৰু তেজপাত দুখিলা এখিনি অকণমান মই ভাজি লম এখিনি ভাজি হৈ গৈছে আৰু ইয়াত মই এতিয়া দিম বিলাহী আৰু এখিনি অকণমান মই ভাজি লম এতিয়া মই এড কৰিম মছলাখিনি যিখিনি মছলা মই এই প্লেটখনত লৈ থৈছিলোঁ এই মছলাখিনি গোটেইখিনি মই ইয়াত এড কৰিম আৰু এই মছলাখিনি মই এতিয়া 1 মিনিট মান ভাজি লম এইটা 1 মিনিট হৈ গ'ল আৰু ইয়াত এতিয়া দিম মই আলুখিনি আৰু এই আলুখিনি মই এতিয়া অকণমান সময় ভাজি লম এতিয়া মই এড কৰিম সজিনাখিনি আৰু এটা গুটে মছলাখিনি এই সজিনাৰ লগত মই এড কৰি দিম এতিয়া মই এড কৰিম আদা নহৰু পেষ্ট মই এই সজিনাখিনিত আধা কাপ পানী দি দিছো আৰু ইয়াত মই এটা ঢাকনি লগাই দিম প্ৰায় মই এখিনি 10 মিনিট মান সিজিবলৈ দিম এয়া মোৰ সজিনাৰ আঞ্জা ৰেডি হৈ গ'ল আৰু এতিয়া মই আপোনালোকক সার্ভিং বাটিত মই সার্ভ কৰি দেখুৱাম আপোনালোকক মই সার্ভিং বাটিত সার্ভ কৰি দেখুৱাইছো আৰু সজিনাৰ আঞ্জা আপোনালোকে গৰম গৰম ভাতৰ লগত খাব পাৰে